ৰণক ছোৱালী কোনে বনাই দিলা? ৰণ কোনে ছোৱালী বনাই দিলা? অৰ্ণৱ দাদাই নেকি? গাড়ী পালি ইয়াত একো নালাগে, ঐ গাড়ী পালি একো নালাগে দেখোন, কিহে পালো মোক। ৱেলকাম টু মাই লাইফ ষ্টাইল ব্লগ। মানে গাড়ীখন বহুত লেতেৰা হৈছে, বহুতে কৈ আছে, গতিকে আজি গাড়ীখন বিভিন্ন সময়ত মোৰ মানুহজনীয়ে মানে কৈ থাকে মই জধলা মই জধলা, হয়নে? এনে ইমান জধলা নহয়, কিন্তু অলপ বেছিকৈহে কওঁ ৰাইজৰ দেখাকৈ। মই দেখাই আছোঁ আপোনালোকক, এই ইয়াৰ তলত কাৰ্পেট চাৰ্পেট পাৰিব পৰা নাই, ডাঠ কাগজ পিটিম। দুষ্ট বেছি নহয়, শুনিতা আঙুলি চেপা যাব, দৰ্জা মাৰিলে আঙুলি চেপা যাব, কৈ দিছোঁ মই, কিন্তু কৈ দিছোঁ মই। এইয়া আৰু বিভিন্ন সময়ত মানে বিভিন্ন মানুহে মানে মোক কমেণ্ট কৰি পেলাই কৈছে যে গাড়ীখন লৈছা দাদা, এনেই কৈ থাকা, পইচা পাতি নাই পইচা পাতি নাই। একচুৱেলি সঁচাকৈ নাই, বাইকখন বেচিছোঁ, বেছি কিবা অলপ মিলাই কিনে ডাউন পে'মেণ্টটো দিছোঁ আৰু কিস্তি আহি থাকিব এতিয়া। কিস্তিটো একে ধামাকা কিস্তি, কিস্তিটোৰ কথা নকওঁ কিমান আহিব, কিন্তু মানে গাড়ী এখন দৰকাৰ হৈছিল কাৰণে আনিছোঁ, চখ ফুটাবৰ কাৰণে নহয়। মানে আমাৰ ঘৰত যিহেতু ল'ৰা নাই, ময়ে ল'ৰা আৰু বাইকখন মই নিজে চলাই ফুৰোঁ, বাকীবিলাক মানে ফেমিলি মেম্বাৰ ক'তো যাব নোৱাৰে, গতিকে ল' এমাউণ্টত মানে মাৰুতিৰ এই কেটেনখন ভাল, সেইকাৰণে মই কেটেনখন ল'লোঁ আৰু গোটেইকেইটা পৰিয়ালৰে হ'ব। আৰু যিহেতু মই ফেমিলি ব্লগ বনাওঁ আৰু গাড়ীখনেৰে মানে ভাড়া চাৰা মাৰিম, মেইনলি ইনকাম কৰিবৰ কাৰণে। চবেই ইনকাম কৰে, দোকান খুলিছে কিছুমানে, কিছুমানে কিবা কিবি কাম কৰিছে, কি কৰিম, কিবা এটাতো কৰি ফেলেগি খাব লাগিব। আপোনালোকে ভাড়া চাৰা থাকিলে আপোনালোকে ক'ব, মই বাৰু ভালকৈ পাৰা হোৱা নাই, মই নচলাওঁ, বেলেগ ড্ৰাইভাৰ আছে আমাৰ গাঁৱৰ ওচৰে পাঁজৰে, ভাল ভাল প্ৰফেচনেল ড্ৰাইভাৰ আছে, ড্ৰাইভাৰ দি ফেলেগি পঠাই দিম। ভাড়া চাৰা থাকিলে আপোনালোকে ক'ব, মেইন সেইটো কথা ক'ব লাগিছোঁ। আৰু ভাড়াৰ কথা কোৱাৰ লগে লগে কাপোৰ মেলি দিলে তাৰমানে ক'ৰবাত যাওঁ যাওঁ লাগি আছে, তাৰমানে ভাদমহীয়া কাপোৰ মেলি দিব, ভাদমহীয়া কাপোৰ মানে বুজা নাই, নতুন কানি কাপোৰগুলো যত যি আছে মানে ভাদ মাহ আগের দিনের মানুষই কাপড়খান ভাদ মাহ একবার হলেও উলিয়ে দেয়, মানে আজি উলিয়ে দিছো আর ভাদ মিয়া কাপড়। ভাদ মাহত মানে কাপড়গুলো আগের দিনের নিয়ম মতে উলিয়ে দিবা লাগে, উলিয়ে দিয়ে অল্প রোদে সোদে দিবা লাগে, আর এই কিবা সাইন্সের লগত জড়িত কথা আছে কি জানি আসিল আগের দিনের কি দিবা, হ্যাঁ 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 মায়াতে কওয়া, আচ্ছা কওয়া এই বর্তমান রাখছো, বর্তমান অর্থটা কিন্তু বহুত ভালকে জানা নাই এইটো ভিডিওত, কিন্তু এইখিনিত কিন্তু বহুত মানুহ এই কথাটো জানা শিখবো, মানে মই বিশেষকৈ শিখিলো কথাটো, কিন্তু ইতিমধ্যে সকলোৱে দিলাই বৰমাইক লৈ ফেলে কি এটা এক্সট্ৰাকে মই ভিডিঅ' বনাম, আৰু দুদিনীয়া কাৰ্যসূচীৰে এটা মানে ট্ৰিপ এটা যাম, আৰু সেই জাৰ্ণিটোত গোটেই পইচাৰখিনি দিব কোনে, মানে বৰমাই দিব লাগিব নহয়নে? মোৰ পইচা নাই বাপা, নাই মোৰ এক টকাও নাই, মই কেৱল তহঁতৰ লগত যাম, যামে নেকি, মুখৰ গুজেটি মাৰিম আৰু আনন্দ ল'ম, চুবেটি মাৰিম আৰু যাম। আমি নতুনকে মোৰ লগৰ ল'ৰা এটাই কাৰ ৱাশ্বিং চেণ্টাৰ এটা খুলিছে, তাতে ডাঙৰ গাড়ীখন দেখা পাইছিলো ভিডিঅ'তে, ৱাইড এংগল কৰা যদি মস্ত ভাল লাগে, সেয়া আমি তাৰমানে সেয়া এটা কে টেন আৰু সৰু গাড়ী বুলি আৰু ক'ব নালাগে, হয়নে ভাই? যৌ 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 গোটেইকেইটা যাম। এতিয়া আহি পালোঁ বদলগুৰি, এয়া ইণ্ডিয়ান অইল নে কি আছিল এইটো, ইণ্ডিয়ান অইল, আৰু এইফালে বদলগুৰি আছে, তাৰ ওচৰতে সুন্দৰকৈ আমাৰ লগে খুলিছে অটো গ্ৰুম কাৰ এণ্ড বাইক ৱাশ্বিং চেণ্টাৰ, ধুনীয়া এইফালে গাড়ী চাড়ী ধুইয়ে আছে, এইফালে মূৰখন সোমাই দিলোঁ ধুনীয়াকৈ, অ দাদা পুৰা ধুনীয়াকৈ চাফা হৈ যাবনে? হে পানী চানীগিলা মজা নে হয় নেকি? মানে কিহৰ কাৰণে সুধিছো জানানে, এই কিছুমানে ধৰ এই বগা গাড়ী মানে পানী মাৰি ফেলে কি ৰঙা পেলাই দিয়ে, একদম পুৰা পুৰা ফিল্টাৰ হয় ইয়াত আৰু ন, কিমান দিন হ'ল আপোনালোকৰ? ডাংখাই যাব এতিয়া, আৰু এয়া আৰ এছ এত একেলগে পঢ়া আমাৰ অৰুণাংশু, অৰুণাংশুৱে মোক কলা যে সুন্দৰকৈ মানে কাৰ ৱাশ্বিং চেণ্টাৰ এখন খুলিছে, গতিকে
আৰু গতিকে আৰু নিজৰ মানুহ এইবিলাক কৰিলে আৰু বহুত ভাল লাগে আৰু আপোনালোক আহিব লাগিব নেকি ইয়াতে ৱাশ্বিঙৰ বাহিৰেও আৰু কি এছেচৰিজ এছেচৰিজ একচুৱেলি বিশ্বকৰ্মাৰ পিছত আমি ষ্টাৰ্ট কৰিম যোৱাকালি পৰা ষ্টাৰ্ট কৰিছোঁ বিশ্বকৰ্মাৰ পিছত ভৰাম বুলি ভাবি থৈছোঁ মেট চেটখিনি অনা হৈছে বিভিন্ন কোৱালিটিৰ আৰু ৱাশ্বিং কৰিলে নেকি ৱাশ্বিং কৰিলোঁ এতিয়া পলিচ হৈ আছে পলিচ ৱাশ্বিং ধুনীয়া কইনা মোচন হ'ব নতুন কইনাৰ নিচিনা ৱাই নাই না কিনবা ডিনাৰ পে পইচা পাতি পালি কৰি থাকিমেই ভাই গোবৰটো গৰুৰ গোবৰটো মামৰ ধৰে মামৰ ধৰিলে ফুটি যাব ফুটি যাব বুলি বেয়া হয় অকণমানো যদি হেৰি হয় জ্বালা পাই গৈছো ভাই আৰু নতুন ৱাশ্বিং চেণ্টাৰ হিচাপত ঢেৰ গাড়ী আহি আছে এইবিলাক আহিছে এইবিলাক এখন এখনকে হৈ থাকিব আৰু দিনৰ দিনৰ পৰা মানে আজি ফাৰ্ষ্ট গা ধুইছো গাড়ীখনত চিল্কি থকা কৰি দি তাতে বিশ্বকৰ্মা পূজা আহিছে নে নহয় পানী অলপ খাব পাৰিনে পানী উলিয়াই খাই দিলোঁ হেৰি কি তুমি কি ৰিচেপশ্যনিষ্ট নেকি দেখা পাই থাকোঁ বাৰু মই মাজে মাজে চিনাকি চিনাকি লাগি আছে সেইকাৰণে এই দাদাই বোলে মোৰ ভিডিঅ' চাই থাকে বাৰু ভাল লাগিল আৰু মানে ঠিক কভাৰৰ কথাটো কৈছোঁ ভাল লাগিছে সেনেকুৱা ঠিক কভাৰ এতিয়া মই পাম নাপাব পাব পাব তাতকৈ বহুত ধুনীয়াহে পাব এ বঢ়িয়া মই সেনেকুৱা আৰু এয়া মিনময়দাৰ গাড়ী বেয়া নাপাবি দেখাৰ কাৰণে চাউণ্ড ছিষ্টেম লগাইছানে ধুনীয়া এইখন কি কিয়া কিয়া চেণ্টচ নে ভিতৰৰ ছিটৰ হেৰিটো দেখাই দি আছোঁ ৰ'ব আপোনালোকক ধুনীয়া মিউজিক ছিষ্টেম কি হ'ল নে ফিলিংছটো পুৰা লাগজাৰিয়াছ এটা পায় আৰু নতুনকৈ নে আনলগা হৈছে এ ভকুৰি আছিল ইমান দিনে তামোল খোৱা মানুহ কমকৈ বহে যি গাড়ীত অঁ এইখন দাদাৰ গাড়ীখন মেটৰ মেটটো আমি নৰ্মেল গ্ৰাছ মেটে লগাইছিলোঁ ফ্লৰিং কৰা হৈছে এইটো এইটো কাম আমি কৰোঁ অঁ আচ্ছা গোটেইখিনি হৈ যায় আৰু ফ্লৰিংটো কৰোঁ আমি অঁ অঁ এইখিনি কি গোটেই কাভাৰটো এইটো গোটেই গোটেই গাড়ীখনত কাভাৰ হৈ যায় আৰু এটা এইটো লেমিনেশ্যন বুলিও কয় কিছুমানে এইটো ফ্লৰিং এনেই পুলিচত চাকৰি নকৰিলেও কিন্তু পিষ্টল মাৰি আছে হে এইটো পানী মাৰা পিষ্টল আ এই এক্সেলকা মাৰো না দৈ গাখীৰ নে কি এয়া হে শ্বেম্পুৰ কাৰণেহে গাড়ী অলৰেডি ক্লিয়াৰ আৰু তাতকৈ মোৰ এটা বস্তু বেছি ভাল লাগিছে দাদাহঁতৰ ফালৰ পৰা গাড়ীখনৰ নামত কিবা এটা দিব মানে এটা মানে আমাৰ অসমীয়া গামোচাৰে মানে কিবা এটা সম্বৰ্ধনা কৰিব আৰু গাড়ীখনক এইও নতুন ডিলাৰো নতুন নহয়নে ভাল লাগিল দেই দাদা আহি আহি থাকিব আকৌ অঁ অঁ আৰু এইটো কি পাৰফিউম এইটো পাৰফিউম মানে এইটো গাড়ীত এ চি চেচি লগালে মাৰিলে থেংক ইউ চ' মাছ ৰাতি মানে কেইটামান বজাত ৰাতি নটামান বজালৈকে খোলা থাকে আপোনালোক আহিলে আহিব পাৰে আৰু মই ডেছক্ৰিপশ্যনত আপোনালোকৰ নাম্বাৰটো দি দিছোঁ কোনো কাৰোবাৰ যদি কিবা ধৰ এছ'চিয়েচৰ কাৰণে কথা পাতিব লগা থাকে তেতিয়াহ'লে ফোন কৰিলে হ'ল যাই থাকোঁ এতিয়া বহুত বেছি ভাল লাগিল দাদা গৈ থাকোঁ পিছে ভাল লাগিল